হেল্ল, হাই, নমস্কাৰ সকলোকে, পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, আৰু হয়তো আপোনালোক সকলোৱে গম পাইছে যে অসম পুলিচৰ ৰিক্ৰুইটমেণ্ট বা বৰ্তমান যিমানখিনি 35,000 ৰিক্ৰুইটমেণ্ট আছে, এই 35,000 ৰিক্ৰুইটমেণ্টটো শেষ হোৱাৰ পিছতে নতুনকৈ আছাম ফৰেষ্ট বেটেলিয়ানৰ কাৰণে বা বন বিভাগৰ কাৰণে পদ মুকলি কৰি দিয়া হ'ব। এতিয়া হয়তো সেই কথাখিনি গম পাইছে, প্ৰায় 3,000মান পদ মুকলি কৰি দিয়া হ'ব বন বিভাগৰ কাৰণে বা আছাম ফৰেষ্ট। এতিয়া কথা হ'ল, আছাম ফৰেষ্ট বা বন বিভাগত যিহেতু পদ আহিব নতুনকৈ, যিসকলে পুলিচত এপ্লাই কৰিব পৰা নাছিল তেওঁলোকৰ কাৰণে ভাল খবৰ, তেওঁলোকে বন বিভাগ বা আছাম ফৰেষ্টত এপ্লাই কৰিব পাৰিব। আৰু আছাম ফৰেষ্টত যিসকলে একেবাৰে নাজানে এই বিষয়টোৰ ওপৰত, আছাম ফৰেষ্ট কেইবাটাও বিভাগত যিহেতু ৰিক্ৰুইটমেণ্টটো মুকলি কৰি দিয়ে, কেইবাটাও বিভাগত আহে পদসমূহ, আৰু যিসকলে নাজানে তেওঁলোকৰ কাৰণে আজি এই ভিডিঅ'টো বহুত বেছি গুৰুত্বপূৰ্ণ হ'ব, কাৰণ তেওঁলোকক গোটেইখিনি সবিশেষ আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে জনাই দিম। নতুনকৈ আছাম ফৰেষ্ট বেটেলিয়ানত কোনকেইটা বিভাগত পদ মুকলি কৰি দিয়া হ'ব আৰু আছাম ফৰেষ্ট বেটেলিয়ান 2024-25ৰ ছিলেকশ্যন প্ৰচেছটো কেনেকুৱা হ'ব, গোটেইখিনি সবিশেষ ক'ম আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে। ভিডিঅ'টো অকণ স্কিপ নকৰিবা, আৰম্ভৰ পৰা শেষলৈকে চাই থাকিবা। এতিয়া কথা হ'ল বন্ধু বান্ধৱীসকল, নতুনকৈ আছাম ফৰেষ্ট বেটেলিয়ানত প্ৰায় 3,000মান পদ মুকলি কৰি দিয়া হ'ব, কিন্তু কেতিয়া মুকলি কৰি দিয়া হ'ব নহ'ব সেইখিনি ডাইৰেক্টলি গম পোৱা নাযাব, বা বৰ্তমান আমি গম পোৱা নাই এতিয়ালৈকে। খুব সম্ভৱ এই ৰিক্ৰুইটমেণ্টখিনি শেষ হৈ যোৱাৰ পিছতে নতুনকৈ আছাম ফৰেষ্টৰ কাৰণে পদ মুকলি কৰি দিব। এতিয়া সেই কথাখিনি গম পালে বা সকলোৱে গম পাইছা নিশ্চয়। এতিয়া কথা হ'ল, আমাৰ আছাম ফৰেষ্টত যদি পদ আহে 3,000মান, তাৰে ভিতৰত থাকিব ফৰেষ্ট গ্ৰেড ওৱান, মানে ফৰেষ্ট SI কাৰণে আহিব। যেনেকৈ আছাম পুলিচ SI, তেনেকৈ ফৰেষ্টৰো SI থাকে, বা সেইটোক আমি ফৰেষ্ট গ্ৰেড ওৱান বুলি কওঁ। তাৰ কাৰণে পদ মুকলি কৰি দিয়া হ'ব। আৰু দ্বিতীয়তে থাকিব ফৰেষ্ট গাৰ্ড বা APF, ফৰেষ্ট গাৰ্ডো থাকিব, APFও থাকিব। আৰু তাৰপিছতে থাকিব ড্ৰাইভাৰ কনষ্টেবলৰ কাৰণে, মানে গাড়ী চলোৱাৰ কাৰণে ফৰেষ্টৰ যিসকলে গাড়ী চলাব বা ড্ৰাইভাৰ কনষ্টেবলৰ কাৰণে পদ মুকলি কৰি দিয়া হ'ব। এতিয়া গম পাইছা যে ফৰেষ্টাৰ গ্ৰেড ওৱান, APF কনষ্টেবল, ফৰেষ্ট গাৰ্ড আৰু ড্ৰাইভাৰ কাৰণে পদ মুকলি কৰি দিয়া হ'ব। ডাইৰেক্ট ফৰেষ্ট বা ডাইৰেক্ট বন বিভাগ বুলিতো তেনেকুৱা কোনোতো বিভাগ নাই যে তেনেকৈ পদখিনি মুকলি কৰি দিয়া হ'ব, কিন্তু কেইবাটাও ভাগ আছে যে ফৰেষ্ট গাৰ্ড, ফৰেষ্ট গ্ৰেড ওৱান বা APF কনষ্টেবল, ড্ৰাইভাৰ, এইখিনি কাৰণে প্ৰায় 3,000মান পদ মুকলি কৰি দিয়া হ'ব। এতিয়া কথা হ'ল কোনকেইটা বিভাগৰ কেনেকুৱা ছিলেকশ্যন প্ৰচেছ, ক'ত কিমান লাগে নালাগে, হাইট কিমান বিচাৰে, চেষ্ট কিমান বিচাৰে, দৌৰ কিমান হয়। আৰু জানে আছাম ফৰেষ্টৰ চাকৰি পাবলৈ হ'লে আমি খোজ কাঢ়িব লাগিব, খোজ কঢ়াত আমি পাছ কৰিলেহে আমি আছাম ফৰেষ্টৰ চাকৰি পাম। কিন্তু এইটো কথা কৈছোঁ যে ফৰেষ্ট গ্ৰেড ওৱান আৰু ফৰেষ্ট গাৰ্ডতহে আমি খোজ কাঢ়িব লাগে, বাকী APF কনষ্টেবল বা ড্ৰাইভাৰত আমি খোজ কাঢ়িব নালাগে। ফৰেষ্টাৰ গ্ৰেড ওৱান বা SIটোত, বাকী ফৰেষ্ট গাৰ্ডটোত আমি খোজ কাঢ়িব লাগিব। তাত কোনো ধৰণৰ আমাৰ মাৰ্ক নাথাকে, খালি টাইম থাকিব 4 ঘণ্টা, ল'ৰাসকলে 4 ঘণ্টা 26 কিলোমিটাৰ, ছোৱালীসকলৰ 16 কিলোমিটাৰ 4 ঘণ্টা, জাষ্ট কোৱালিফাই হ'লে হ'ল, ইয়াত কোনো ধৰণৰ মাৰ্ক নাথাকে। এতিয়া কথা হ'ল আমি ছিলেকশ্যন প্ৰচেছটোৰ কথালৈ আহিছোঁ। এতিয়া কোনকেইটা বিভাগত আমি হাইট আৰু চেষ্ট বিচৰা হ'ব, হাইট চেষ্টৰ কথা পোনপ্ৰথমতে আহিছোঁ। ফৰেষ্ট গ্ৰেড ওৱান বা ফৰেষ্ট SI, ফৰেষ্ট গ্ৰেড ওৱান আৰু ফৰেষ্ট গাৰ্ডৰ কাৰণে OBC, MOBC, জেনেৰেল SC কাৰণে মেলৰ হাইট লাগিব 163 আৰু ফিমেলৰ লাগিব 150 চেণ্টিমিটাৰ, আৰু ST হিলছ, ST প্লেইনৰ কাৰণে মেলৰ 153 আৰু ফিমেলৰ লাগিব 145, আৰু চেষ্টৰ কথা জানে 80-85 লাগিব। আৰু APF কনষ্টেবল আৰু ড্ৰাইভাৰ কনষ্টেবলখিনি মেলৰ কাৰণে লাগিব জেনেৰেল OBC, MOBC, SC কাৰণে 162.56 cm আৰু ফিমেলৰ কাৰণে লাগিব 154.94 cm। আৰু এতিয়া আহিছোঁ তোমালোকৰ ST হিলছ, ST প্লেইন, মেলৰ কাৰণে আহিব 160 আৰু ফিমেলৰ কাৰণে 152, আৰু চেষ্ট বিচাৰিব 80-85, এইখিনি লাগিব। এতিয়া এইখিনি কথা গম পালা, হাইট আৰু চেষ্টৰ কথা গম পালা। এতিয়া হাইট চেষ্টৰ কথা গম পালা, এতিয়া আহিছোঁ আমি ছিলেকশ্যন প্ৰচেছটোলৈ। হাইট চেষ্টৰ পিছতে আমি আহিছোঁ ছিলেকশ্যন প্ৰচেছলৈ, ফৰেষ্টাৰ গ্ৰেড ওৱান বা SI। SIত আমাৰ টোটেল 150 মাৰ্কৰ হ'ব, আৰু ফৰেষ্ট গাৰ্ড APFত হ'ব 100 মাৰ্কৰ, আৰু যিটো আমাৰ ড্ৰাইভাৰ কনষ্টেবল সেইটো হ'ব 110 মাৰ্কৰ। এতিয়া আহিছোঁ ফৰেষ্টাৰ গ্ৰেড ওৱান, সেইটোত আমাৰ হ'ব টোটেল, প্ৰথমতে আমি ৰিটাৰ্ণ দিব লাগিব, ৰিটাৰ্ণ হ'ব যিটো SI চাকৰি, SIটোত আমি প্ৰথমতে ৰিটাৰ্ণ দিব লাগিব 100 মাৰ্কৰ, আৰু ৰিটাৰ্ণ পাছ কৰাৰ পিছত আমাৰ ফিজিকেল দিবলৈ মাতিব, তাত ফিজিকেলটো হ'ব আমাৰ 40 মাৰ্কৰ। আৰু 40 মাৰ্কৰ জানে ল'ৰাসকলৰ ৰানিং হ'ব 3200 মিটাৰ টাইম থাকিব 14 মিনিট, ছোৱালীসকলৰ ৰানিং থাকিব 1600 মিটাৰ, তাত থাকিব 8.5 মিনিট, আৰু ছোৱালীসকলৰ লং জাম্প হ'ব 12.5 ফুট, ল'ৰাসকলৰ লং জাম্প হ'ব 16.5 ফুট। এতিয়া এইখিনি কথা গম পালে, তাৰপিছতে থাকিব NCZ 5 নম্বৰ দিয়া হ'ব যদি আছে, আৰু অৰেল বা ভাইবাৰ টেষ্টটো হ'ব 5 নম্বৰ। টোটেল 150 মাৰ্কৰ ওপৰত ভিত্তি কৰি ফৰেষ্টৰ SI চাকৰিটো দিয়া হ'ব 150 মাৰ্কৰ ওপৰত ভিত্তি কৰি, বা ছিলেকশ্যন প্ৰক্ৰিয়াটো হ'ব। ইয়াৰ পিছত আহিছোঁ ফৰেষ্ট গাৰ্ড আৰু APF। ফৰেষ্ট গাৰ্ডত
আমার ফিজিক্যাল টেস্টত পোন প্রথমতে হব ফরেস্ট গার্ড আর এপিএফ কনস্টেবল দুইটা একালগে মিলে প্রথমতে ফিজিক্যাল প্রসেসটো হব 40 নম্বর। রানিং জানায় লড়া সকল 3200 মিটার টাইম থাকবে 14 মিনিট, ছোৱালী সকলের 1600 মিটার টাইম থাকবে 8.5 মিনিট, আর লড়া সকল লং জাম্প হব 1650 ফুট, ছোৱালী সকল লং জাম্প হব 1250 ফুট। এটা এইখানে কথা গম পালে। তারপর এনসিজিত থাকিব 5 নম্বর, যদি আছে এনসিজিত 5 নম্বর পাবা, যদি নাই নোপা। আর ওরাল বা ভাইবার টেস্ট এটা লওয়া হব 5 নম্বর, টোটাল 100 মার্কের ভিত্তি করে ফরেস্ট গার্ড এপিএফ টু সিলেকশন করা হব। আর ফরেস্ট গ্রেড 1 এসআই ফরেস্ট গার্ডত আমি খোজকাঢ়িব লাগিব, লড়া সকলে খোজকাঢ়িব লাগিব 26 কিলোমিটার 4 ঘন্টা, ছোৱালী সকলে খোজকাঢ়িব লাগিব 16 কিলোমিটার 4 ঘন্টা। জাস্ট আমি খোজকাঢ়িব লাগে, কোনো ধরনের আমি ইয়াত মার্ক নাপাও, খালি কোয়ালিফাই হব লাগিব। সেই টাইমের উপর ভিত্তি করে আমি কোয়ালিফাই হব লাগিব। আমার বহুত জিপিএস বা সেন্সার বোর্ড থাকিব, আমি গোটেখানি নিরীক্ষণ হয়ে থাকিব কম্পিউটার, গতি আমি জাস্ট 4 ঘন্টা আমি 26 কিলোমিটার লড়াসকলে, ছোৱালী সকলে 16 কিলোমিটার খোজকাঢ়াটো কোয়ালিফাই হব লাগিব ফরেস্টার গ্রেড 1 আর ফরেস্ট গার্ডত। আর এপিএফত নালাগে, তাত অনলি রানিং লং জাম্প আর রিটেন টেস্ট ভাইবা। এটা আইসো আমার ড্রাইভার কনস্টেবল, যদি ড্রাইভার কনস্টেবলের পদ লয় তাতো ঠিক একে প্রায় 40 নম্বর ফিজিক্যাল টেস্ট জানায়, আর ড্রাইভার স্কিল টেস্ট লওয়া হবো তাত থাকবে 10 নম্বর, আর রিটেন টেস্ট হবো 50 মার্কের, এনসিজিত 5 নম্বর, অরেল বা ভাইবা টেস্ট হবো 5 নম্বর, টোটাল 110 মার্কের। মানে ড্রাইভার কনস্টেবলতকে সকলকে সিলেকশন প্রসেসটা দীঘল পায়, 5টা সিলেকশন প্রক্রিয়া থাকে, ফিজিক্যাল টেস্ট, স্কিল টেস্ট মানে আর রিটেন টেস্ট, এনসিসি মার্ক লাগবে, যদি আছে আর না থাকলে নাই, অরেল বা ভাইবা টেস্ট 5 নম্বর, টোটাল 110 নম্বর। এটা এই কথাখিনি গম পালা, আর এই কথাখিনি মানে এই কারণে শেয়ার করছো কারণ ফরেস্টত বা বন বিভাগত পোস্ট আহিব বা ভেকেন্সি আহিব, কারণ এই বিভাগটি যেটা আছে যেটাই হোক আমার রিক্রুটমেন্টের কারণে ভেকেন্সি মুক্তি করে দিয়া হব, 3000 হোক 4000 হোক যেমানে নহ ভেকেন্সি আহিব। আর সময় সাপেক্ষে জানা ভেকেন্সি সময় বৃদ্ধি পায় বা গই থাকে, আর খুব সোনকালে হয়তো ভেকেন্সি মুক্তি করে দিব। বর্তমান এই 35000 রিক্রুটমেন্ট হয়ে যাওয়ার পিছতে যিমানখিনি পারো তোমালোকক কথাখিনি বুঝাবলৈ চেষ্টা করলো, বহুতে সুধি থাকা কেনেকুৱা কি ধরনের সিলেকশন প্রক্রিয়াবিলাক হয় আসাম ফরেস্ট বা বন বিভাগত, যিমান পাৰো কথাখিনি বুঝাবলৈ চেষ্টা করলো, আর বহুতে সুধি থাকে, সেইটো কাৰণে কওঁ যে বন বিভাগৰ পৰা আহিব, নিশ্চয় আহিব, খালি এই রিক্রুটমেন্টখিনি হয়ে যাওয়ার পিছতে আহিব, এতিয়া আহিব বুলি নকওঁ, গতি এই রিক্রুটমেন্টখিনি হয়ে যাওয়ার পিছতে পিছলৈ নিশ্চয় আহিব, তোমালোকে খালি প্রিপারেশন প্রস্তুতি চলাই থাকা। আর ইমানখিনি সময়লকে ভিডিওটি চাই থাকার কারণে বহুত বহুত বেশি ধন্যবাদ, আর ভিডিওটি যিমান পাৰা সিমান শেয়ার করবা, সকলকে দি দিয়া লিঙ্কটো, সকলকে দি দিয়া যাতে সকলে কথাখিনি গম পায়, সকলকে যিমান পাৰা সিমান শেয়ার করবা। আর ভিডিওটি শেষত পুনৰবাৰ কৈছো, ধন্যবাদ, জয় আহোম।